গাঁৱলৈ ক'লে তোমাৰ গাঁৱৰ পৰা ইয়ালে গীতৰ মাষ্টৰ কৰি আনিছো নে গীত স্কুললৈ অনানিয়া কৰিবলৈ আনিছো তুমি কি কোৱা হে বৌ জিন্তিয়ে স্কুললৈও যাব লাগিব আৰু গানো গাব লাগিব লাগিলেও তাই তোমাৰ পৰা গান শিকিব নালাগে মইতো গান শিকোৱা নাই জিন্তিয়ে এতিয়া যিটো গীত গাইছে তাত ভগৱানৰ একো নাম নাই সেইবোৰ কিবা গীত হ'ল নেকি বৌ হৈছে তোমাৰ যি কাম সেই কাম কৰা এইবোৰ বেলুন আনি দিয়া এইবোৰ গাঁৱলীয়া গীত শিকোৱা এইবোৰ কাম নকৰিবা মা তুমি গীত গাব গীত শিকিব লাগিলে মই তোমাক গীতৰ মাষ্টৰ আনি দিম তুমি মঞ্চৰ পৰা গীত শিকিব নালাগে নহয় বৌ তুমি কথাবোৰ বুজা নাই শুনাচোন বৌ মানে আমাৰ গাঁৱত সেই গোবিন্দ মণ্ডলে গীত গোৱা কথা কৈ থাকোতে জিন্তিয়ে মোক হৈছে আৰু ক'ব নালাগে কি কোৱাহে বৌ এইটো কিবা কথা হ'ল নেকি ঈশ্বৰক ভাল পোৱা গীতবোৰ অৱহেলা কৰিলে মানুহক পাপ দিব মানে তোমাক এটা কথা কওঁ কি কথা কোৱা বৌ এই সৰু ছোৱালীজনীৰ মূৰত সেই গাঁৱলীয়া গীতবোৰ সোমোৱাই নিদিবা আকৌ গাঁৱলীয়া আৰু কিবা চহৰীয়া আছে নেকি নহয় গীতৰ